কথমপি রক্ষা পড়িল রাজধানী এক্সপ্রেস মরিয়নির সেলেংহাট রেল স্টেশনত নিশা অঘটন রেলর ট্রেকত পড়ে থাকা বৈদ্যুতিক তারর বাবে রখাব লগা হল রাজধানী এক্সপ্রেস বৈদ্যুতিক চালিত রেলর বাবে সংস্থাপন করা তার রেলর ট্রেকত নির্মাণকারী প্রতিষ্ঠানে দায়িত্ব জ্ঞানহীনভাবে রাখি থার অভিযোগ উত্থাপন হয়েছে ডিব্রুগড়ের পর দিল্লি অভিমুখী রেলখন নিশা 11:30 বজাত সেলেংহাট স্টেশনের সমীপত রেলওয়ে ট্রেকত ইলেকট্রিক কেবল পড়ে থাকা দেখি রেল চালকে রেলখনের স্পিড নিয়ন্ত্রণ করে রেলখন রখাবলে সক্ষম হয় অন্যথা সংঘটিত হলহেতেন ভয়ঙ্কর রেল দুর্ঘটনা এটা ট্রেনটো স্টপ কৰিলে আৰু এটো কিলোমিটার দি আছে 390/0 পৰা 390/8 এটো গাৰ্ডৰ মতে আৰু মেমো দিছে আৰু আহি 11:30 11:30 ঘটনা হ'ল ৰাজধানী এক্সপ্ৰেছৰ লোক পাইলটে ৰেলৰ ট্ৰেকত থকা তাৰ প্ৰত্যক্ষ নকৰা হলে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা আছিল ডিব্ৰুগড়ৰ পৰা দিল্লী অভিমুখী ৰাজধানী ৰেলখন সেলেংহাট ৰেল ষ্টেচনত কিছু সময় ৰখাই ৰেলপথত থকা কেবলসমূহ স্থানান্তৰিত কৰাৰ পিছত ৰেলখন পুনৰ দিল্লী অভিমুখে ৰাওনা হয় এই ঘটনাক লৈ ৰেল বিভাগৰ মাজত এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মৰিয়নীৰ পৰা জ্যোতিপ্ৰসাদ গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট কথমপি রক্ষা পড়িল রাজধানী এক্সপ্রেস মরিয়নির সেলেংহাট রেল স্টেশনত নিশা অঘটন রেলর ট্রেকত পড়ে থাকা বৈদ্যুতিক তারর বাবে রখাব লগা হল রাজধানী এক্সপ্রেস বৈদ্যুতিক চালিত রেলর বাবে সংস্থাপন করা তার রেলর ট্রেকত নির্মাণকারী প্রতিষ্ঠানে দায়িত্ব জ্ঞানহীনভাবে রাখি থার অভিযোগ উত্থাপন হয়েছে ডিব্ৰুগড়ৰ পৰা দিল্লী অভিমুখী ৰেলখন নিশা 11:30 বজাত সেলেংহাট ষ্টেচনৰ সমীপত ৰেলৱে ট্ৰেকত ইলেক্ট্ৰিক কেবল পৰি থকা দেখি ৰেল চালকে ৰেলখনৰ স্পীড নিয়ন্ত্ৰণ কৰি ৰেলখন ৰখাবলৈ সক্ষম হয় অন্যথা সংঘটিত হলহেতেন ভয়ংকৰ ৰেল দুৰ্ঘটনা এতিয়া ট্ৰেইনটো ষ্টপ কৰিলে আৰু এইটো কিলোমিটাৰ দি আছে 390/0 পৰা 390/8 এইটো গাৰ্ডৰ মতে আৰু মেমো দিছে আৰু আহি 11:30 ঘটনা হ'ল ৰাজধানী এক্সপ্ৰেছৰ লোক পাইলটে ৰেলৰ ট্ৰেকত থকা তাৰ প্ৰত্যক্ষ নকৰা হলে ভয়ংকৰ দুৰ্ঘটনা সংঘটিত হোৱাৰ আশংকা আছিল ডিব্ৰুগড়ৰ পৰা দিল্লী অভিমুখী ৰাজধানী ৰেলখন সেলেংহাট ৰেল ষ্টেচনত কিছু সময় ৰখাই ৰেলপথত থকা কেবলসমূহ স্থানান্তৰিত কৰাৰ পিছত ৰেলখন পুনৰ দিল্লী অভিমুখে ৰাওনা হয় এই ঘটনাক লৈ ৰেল বিভাগৰ মাজত এতিয়া ব্যাপক প্ৰতিক্ৰিয়াৰ সৃষ্টি হৈছে মৰিয়নীৰ পৰা জ্যোতিপ্ৰসাদ গগৈৰ ৰিপৰ্ট নিউজ 18 অসম নৰ্থ ইষ্ট